নামতিৰ খেজুৰি তলত মৃতদেহ উদ্ধাৰ। বিপিন গগৈ নামৰ ব্যক্তিজনৰ মৃতদেহ উদ্ধাৰৰ পাছতেই খেজুৰি তলত সৃষ্টি হয় চাঞ্চল্য। আমগুৰিৰ নামতিৰ খেজুৰি তলৰ পথৰ কাষত থকা এটা খালত পৰি থকাৰ অৱস্থাত এটা মৃতদেহ উদ্ধাৰ হয় পুৱা প্ৰায় 9 মান বজাত। প্ৰথম অৱস্থাত মৃতদেহটোৰ মুখমণ্ডল তলফালে থকাত ৰাইজে চিনাক্ত কৰিব পৰা নাছিল ব্যক্তিগৰাকী। লগে লগে ৰাইজে এই সন্দৰ্ভত আমগুৰি আৰক্ষীক খবৰ দিয়ে। ঘটনাস্থলীত লগে লগে আৰক্ষী উপস্থিত হৈ মৃতদেহটোৰ চিনাক্ত কৰে। আৰক্ষীয়ে মৃতদেহটোৰ চিনাক্ত কৰি মৃতদেহটোৰ পৰ্বতীয়া গাঁৱৰ বিপিন গগৈ বুলি জানিব পৰা গৈছে। উল্লেখ্য যে মৃতদেহটোৰ কাষত পৰি আছে এখন চাইকেল। বাতৰি যুগুতোৱাৰ সময়লৈকে কি কাৰণত ব্যক্তিজনৰ মৃত্যু হ'ল এতিয়াও ৰহস্যৰ আঁৰত। আজি পুৱাৰ ভাগতে আমি বৰ দুখজনক এটা ঘটনা আমি প্ৰত্যক্ষ কৰিলোঁ যে কালিৰ পৰা আমাৰ এজন ব্যক্তি নিৰুদ্দেশ হৈ আছিলে। লগতে পুৱাৰ ভাগত মানুহ ৰাস্তালৈ ওলাওঁতে দেখিলে এঘৰ মানুহৰ পদূলিৰ মানে মুখতে খালত এজন এটা মৃতদেহ পানীত পৰি আছে, ওপৰত চাইকেলখন পৰি আছে। আমি প্ৰথমতে তেখেতক চিনাক্ত কৰিব পৰা নাছিলোঁ, কিন্তু পিছত পুলিচ প্ৰশাসন আহি ওপৰলৈ তুলি মৃতদেহটো চিনাক্ত কৰা হ'ল। আমাৰ স্থানীয় বিপিন গগৈ আমাৰ গাঁৱত পিকমা বুলি মাতে তেখেতৰ মৃতদেহ। তেখেত কালি গধূলিৰ পৰা নিৰ্দেশ হৈ আছিল, এতিয়া পৰিয়ালৰ লোকে চিনাক্ত কৰিছে। এইটো এটা বৰ ডাঙৰ দুখজনক বিষয়। বিশেষকৈ আমি গোটেই ৰাইজে অনুমান কৰিছোঁ যে ৰাস্তাটোৰ যিটো অৱস্থা, দুই খৰিগটীয়া আলিটোৰ দুইটা ছাইড পুনৰ নিৰ্মাণৰ কাৰণে যিটো ডাঙৰ ডাঙৰ গাঁত খান্দিলে, এই গাঁতবোৰ এতিয়াও সম্পূৰ্ণ কৰা নাই আৰু কোনো মানে ইয়াৰ চিকিউৰিটি নোহোৱাকৈ যিবিলাক পি ডব্লিউ ডিৰ নীতি নিয়মেৰে এটা কাল খান্দিলে যিবিলাক বেৰিকেড দিব লাগে সেইবিলাক নথকাকৈ তেনেকৈ এৰিছে। আৰু আমি অনুমান কৰিছোঁ কালি সন্ধিয়া সময়তে তেখেতে ওলাই আহিছে বুলি আমি পৰিয়ালৰ পৰা গম পাইছিলোঁ আৰু সেই সময়তে এই দুৰ্ঘটনাটো হৈছে। আমি চৰকাৰক অনুৰোধ জনাম, লগতে আমি দাবীও জনাম যে অতি শীঘ্ৰে এই পথ নিৰ্মাণ কৰি ৰাইজৰ সুচল কৰি দিয়ে যেন, যাতে ভৱিষ্যতে আৰু এনেকুৱা দুৰ্ঘটনা কোনো দিন নহয়। গেলেকীৰ পৰা ৱাজিদ আলী ৰিপৰ্ট, মাই নিউজ এনে।